নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকে লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, নন্দিত আৰু মৃত্যু ৰাজ্যবাসীয়ে যেন এতিয়াও পাহৰা নাই, পাহৰিব পৰা নাই পৰিয়ালৰ লোকে। বন্ধুসকল, আৰু এনে বৰ্বৰতাৰ বলি হ'বলৈ নালাগে, উভতি আহিব নন্দিতা তুমি। নন্দিতা যোৱাৰ সময় হোৱা নাছিল। তেওঁৰ ঘাতকৰ চোকা অস্ত্ৰই তেওঁৰ সপোন চাৰকাৰ কৰি পেলালে। চাৰি কৰিয়াৰ পাৰত নন্দিতা চিতাৰ জ্বলি থাকোঁতে বাৰে বাৰে মনলৈ আহিছিল কি ভুল আছিল এই ছোৱালীজনীৰ। প্ৰেমৰ বাবেই যদি ইমান বৰ্বৰ আক্ৰমণ কৰিছিল, তেনে সেই প্ৰেমৰ মূল্যই কি? নন্দিতা শইকীয়াৰ মৃত্যুৰ ঘটনা আনসকলৰ বাবেও চিন্তনীয়। ধেমাজিৰ মৰিদল কলেজত অধ্যয়ন কৰা নন্দিতাক দিন দুপৰতে ৰিণ্টু শৰ্মা নামৰ ঘাতকজনে দাৰে আঘাত কৰিছিল। নন্দিতাৰ লগতে আক্ৰমণত আহত হৈছিল কাশ্মীনা দত্ত আৰু তেওঁৰ পিতৃ দেৱদত্ত। ঘাতকে এবাৰ নহয় দুবাৰ নহয় ছবাৰতকৈ অধিক আঘাত হানিছিল নন্দিতাক। নন্দিতাৰ প্ৰাণহীন দেহটো চিকিৎসালয়ৰ পৰা ঘৰলৈ অনাৰ সময়ত দুখত ভাঙি পৰিছিল প্ৰতিজন লোক। সেই হওক, কোনোদিনেই পাহৰিব নন্দিতাৰ পিতৃ মাতৃয়ে পাহৰিব নোৱাৰে। নন্দিতাৰ পিতৃ নবীন শইকীয়াই এখন সৰু ঘুমটি দোকান দি নন্দিতাক পঢ়িবলৈ পঠাইছিল। কিমান সপোন আছিল নন্দিতাৰ পিতৃ মাতৃৰ চকুত, মনত ভাবিছিল নন্দিতা সুস্থ হৈ ঘূৰি আহিব। হাঁহি মাতি কথা পাতি নন্দিতাৰ চিনাকি মুখখনে আমনি কৰিছে বহুতকে। প্ৰেমৰ নামত সেই বৰ্বৰতা কেনেকৈ সহ্য কৰে? কি যুক্তিত এই কথা মানি ল'ব পাৰি যে ঘাতকৰূপী এই যুৱকজন সঁচা অৰ্থত প্ৰেমৰ যোগ্য? সুপৰিকল্পিতভাৱে নন্দিতাকে নহয়, নন্দিতাৰ পিতৃ মাতৃকো তেওঁ হত্যা কৰিলে। সেই জঘন্য আক্ৰমণৰ এই খলনায়কক কিয় আৰক্ষীয়ে কঠোৰ শাস্তি বিহা নাই? এই অপৰাধটোৰ কম ডাঙৰ অপৰাধ নহয়। ঢকুৱাখানাৰ এখন সাংস্কৃতিক আৰু সামাজিক দিশত আগবঢ়া ঠাই জালবাৰী। সেই জালবাৰীতেই আছিল নন্দিতাহঁতৰ ককাৰ ঘৰ। তাৰ পৰা তেওঁলোক উঠি আহিছিল কাঠবাৰীলৈ। হিন্দীত মেজৰলৈ পঢ়িবলৈ নন্দিতা গৈছিল মৰিদল কলেজলৈ। ছোৱালীজনীক পঢ়াবলৈকে পিতৃৰ সৰু দোকানখনেৰে সম্ভৱ নোহোৱাৰ বাবে মাতৃয়ে কাপোৰ বৈ বিক্ৰী কৰি দেউতাকক সহযোগ কৰিছিল। নন্দিতাহঁতৰ পৰিয়ালটোত অভাৱ থাকিলেও সুখ আছিল। নন্দিতাৰ সেই ধুনীয়া মুখখনে তাৰ প্ৰমাণ। নন্দিতাৰ ককাকৰ নাম আছিল ৰমা মিস্ত্ৰী। 1936 চনত স্থাপন কৰা ঢকুৱাখানাৰ হাইস্কুলৰ দীঘল ঘৰটো হেনো নন্দিতাৰ আজো ককায়ে বনোৱা। অঞ্চলটোত নাম আছিল ৰমা মিস্ত্ৰী। এই বিদ্যালয়ৰ পৰা ঢকুৱাখানাত সহস্ৰ লোকে জ্ঞানৰ পোহৰ পাইছিল। তেনে এটা পৰিয়ালৰ আজো নাতি নন্দিতা। পৰিয়ালৰ লোকে জ্যেষ্ঠ সাংবাদিক শৈলেন বৰুৱাক এই বিষয়ে জনাইছিল। নন্দিতাৰ মৃত্যুৰ খবৰ কাৰোৰে কাম্য নাছিল। চিকিৎসকে বহু চেষ্টা কৰিছিল নন্দিতাক সুস্থ কৰি তুলিবলৈ। সেই আশা ৰাখিছিল পিতৃয়ে। চিকিৎসকৰ ওচৰত আস্থা ৰাখি কেৱল ভগৱানক কাটিছিল। প্ৰেমৰ মহত্বই লাঘৱ কৰিলে এই ঘটনাকে। ঘাতকে প্ৰেমত এনে বৰ্বৰতাৰ স্থান ক'ত? প্ৰেম বঞ্চিত হৈ পুতক তোলা সেই জঘন্য ঘাতকৰ প্ৰেমিক হোৱাৰ যোগ্যতাই নাছিল। ৰাৱণ ইমান বৰ্বৰ নাছিল সীতাৰ ক্ষেত্ৰত। প্ৰেমত বিৰহ থাকিব পাৰে, প্ৰেমত প্ৰতাৰণা থাকিব পাৰে, কিন্তু সেই বিৰহ আৰু প্ৰতাৰণাৰ উত্তৰ প্ৰেমিকে এই জঘন্য ৰূপত দিয়াৰ উদাহৰণ নাই। ৰাইজে এতিয়া দাবী তুলিছে এই হত্যাকাৰীক ফাঁচি দিব লাগে। কিমান অচিন লোকে নন্দিতাৰ বাবে উচপিছে কোনে জানে? যদি সঁচাই প্ৰেম আছিল, কেনেদৰে নন্দিতাৰ গাত চোকাদাৰে গপিয়াব পাৰিছিল ঘাতকটোৱে? বহুতে বহু কথা কৈছে, নন্দিতা আজি নাই। ঘটনাক্ৰমৰ ব্যাখ্যাৰ প্ৰয়োজন এতিয়া নোহোৱা হ'ল। দিন দুপৰতে নন্দিতাক গপিয়াই থাকোঁতে দেখি থকা মানুহবোৰে তেওঁক ৰক্ষা কৰিবলৈ আহিছিল নে কোনোবা? কেৱল বান্ধৱীৰ পিতৃয়ে গাত ধাৰ গাপ লৈও শিল বা ইটাৰ টুকুৰাৰে তেওঁক প্ৰত্যাক্ৰমণৰ চেষ্টা কৰিছিল। কিজানি কোনোবা আগবাঢ়ি অহা হ'লে নন্দিতা জীয়াই থাকিলেহেঁতেন। প্ৰেমৰ নামত এই কলংকৰ অধ্যায় ৰচিলে এই ঘাতকে। এতিয়া আমি আৱেগত তিতিছোঁ। এনে ঘাতকৰ পক্ষতো কোনোবাই থিয় হোৱা বুলি চৰ্চা চলিছে। শূন্য হৈ পৰা নন্দিতাৰ ঘৰখন কোনেও পুৰাব নোৱাৰে। প্ৰেমৰ নামত লিখা হোৱা এই বৰ্বৰতা কোনেও মচিব নোৱাৰে। এদিন নন্দিতাৰ এই কাহিনী মানুহৰ মনৰ পৰা মচ খাই যাব। দুখৰ আৰু সুখৰ দুমহাই পিতৃ মাতৃক আমনি কৰি থাকিব। এই ঘটনাবোৰ এতিয়া ভগৱানৰ ভয়ানকৰ পৰা ভয়ানক হৈ পৰিছে। কাৰোবাৰ এই অধিকাৰো নাই যে কাৰোবাৰ প্ৰস্তাৱ অগ্ৰাহ্য কৰা। ইচ্ছাৰ বিৰুদ্ধে গ'লে এনে আক্ৰমণ সংঘটিত কৰাসকলক কেনেকৈ মানুহ বুলি আখ্যা দিব পাৰি? নন্দিতাৰ সৈতে হোৱা এই অন্যায়ৰ বিৰুদ্ধে এতিয়া তীব্ৰ প্ৰতিবাদ হৈছে। ৰাজ্য চৰকাৰে সমগ্ৰ ঘটনাত তদন্তৰ দায়িত্ব আৰক্ষী বিশেষ সঞ্চালক জি পি সিঙক দিছে। সমগ্ৰ ঘটনাৰ তদন্ত ফাষ্ট ট্ৰেক কৰ্টত হ'ব বুলি সদৰি কৰিছে। মানুহৰ বৰ্বৰতাৰ বলি হৈ গুচি যোৱা নন্দিতাই মানুহকেই যেন
কৈ গল আমি মানো বুলি দাবী করিলেও বহু মানুহ মানো হব পৰা নাই। ঢকুয়াখানার সেই উচপনি নন্দিতাই শুনিছে। নিজ কন্যাক অধ্যয়নের বাবে পঠিয়া পিতৃ মাতৃর বুকত নন্দিতার হইতে হওয়া এই ঘটনায় কপনি তুলিছে। এবার লৈ হলেও ভাবিছে যদি নন্দিতার দরে আন কারোবার ক্ষেত্রত এনে হয় এই সময় বড় নিষ্ঠুর হয়ে পড়েছে। সভ্য হবলৈ শিকাই এসা মানুহেই অসভ্যতকৈও অসভ্য হৈ গৈছে। প্রেমক বদনামী করা হল, প্রেম কেতিয়াও ইমান নিষ্ঠুর নহয়। নন্দিতার আশা বড়া সেই চকুজুড়ি তুজলি উঠা সপোনের ঢেউকা বাগি পড়িল। কি ভুল আছিল নন্দিতার! বন্ধুসকল, ভিডিওটো সংক্রান্ত আপনার কিবা মতামত থাকিলে অবশ্যই কমেন্ট করে জানাব। আজিলৈ এৰিছো, ধন্যবাদ।